Hello. Sound to clear আছে নে কবাচোন দে মোক এবাৰ সাউন্ড আৰু ভিডিওটো ধুনীয়াকৈ একো উইদাউট বাফাৰিং আহিছে নে নাই আহা এবাৰ কনফাৰ্ম কৰি দিয়া মোক ওকে আই ক্যান স্টাৰ্ট তোমাৰ পেপাৰটো চেক কৰিলোঁ মই অলপ বেছি গধূলি 6টা মান বজাত দি দিম মাৰ্কছটো যিটো ৰবাৰ্ট হুকৰ যিটো আনসাৰ লিখা তাত কেতিয়া হৈছিলে চনটো নিলিখিলা তুমি ওকে দ্যাটছ ইট মই ষ্টাৰ্ট কৰিছোঁ ক্লিয়াৰ আছে না সব বস্তু মই সেকেন্ড ল অফ মোশনৰ পৰা ষ্টাৰ্ট কৰিম দেই সেকেন্ড ল অফ মোশন So first of all মই এটা বস্তু ৰিকল কৰাই দিওঁ ল অফ ইনাৰ্চিয়া বা কিবা কৈছোঁ ল অফ ইনাৰ্চিয়া নহ'লে ফাৰ্ষ্ট ল অফ মোশন এই দুটা বস্তুতে এটা কথা কৈছিলে যে কিবা এটা বস্তু যদি মুভ হৈ থাকে হি মুভ হৈ থাকিব বিচাৰে মানে মোশনত যদি থাকে মোশনত থাকিবলৈ বিচাৰে আৰু যদি ৰেষ্টত থাকে তেতিয়া হি ৰেষ্টত থাকিবলৈ বিচাৰে ঠিক আছে হিমানটোৱে কৈছিলোঁ এতিয়া সেই লখিনি মুখস্থ কৰিবা বাকি কথা হ'ল এতিয়া সেকেন্ড ল অফ মোশন সেকেন্ড ল অফ মোশনত কি কৈছে চোৱা যে the impact produced by the objects depend on both their mass and velocity this can be observed by following observations খিনি আমি চাই লওঁ আমি সেকেন্ড ল অফ মোশনটো বা কি বস্তু আমি শিকো হে তাৰ ফৰ্মুলাটো কি ওলাই হে ফৰ্মুলাটো আমি নিউমেৰিকেলত ইউজ কৰিম ঠিক আছে a moving truck এখন ট্ৰাক যেনিবা মুভ হৈ আছে ইভেন এট স্পীড এজ লো যেনিবা সাপোজ 5 মিটাৰ পাৰ সেকেন্ডটো যেনিবা স্পীডটো লৈ আছে মে কিল এ পাৰ্সন ষ্টেণ্ডিং ইন ইটস পাথ মানে 5 মানে এটা ইয়াত কি কোৱা হৈছে গম পোৱা নে লটো কথা যে যিকোনো এটা অবজেক্ট ইয়াৰ ইম্প্যাক্টটো কিমান পৰিব মানে কিবা এটা অবজেক্টৰ ওপৰত মানে এতিয়া সাপোজ কথা এটা কৈছো ই বুলে খুব স্পীডত আহি আছে একেবাৰে অকমানি কিন্তু এইটো অবজেক্ট খুব স্পীডত আহি আছে ইয়াত যদি কাপক যদি হিট কৰে এটা কিমান দুখ পাব যেনিবা আৰু এটা কথা কৈছো এই ডাঙৰ অবজেক্ট বাট এই ইয়াৰ সমান স্পীডত আহা নাই ইয়াতকে অকমান কম স্পীডতে আহিছে হিমানটোতো হি সেমে দুখ পাব গম পাইছা নে বিকজ অবজেক্টটো যে ডাঙৰ আকৌ হয় নে নহয় সেম বস্তুৱে কৰিব তো তেনেকুৱা বস্তু যে এটা অবজেক্টে এটা স্পীডত গৈ থাকিলে ইম্প্যাক্টটো কিমান পেলাব হি কিমান মানে জোৰত মানে হি হিট কৰিব বা কিমান তাত মানে ইম্প্যাক্ট কৰিব হেতু ডিপেন্ড কৰিব তাৰ স্পীড আৰু তাৰ সাইজৰ ওপৰত ঠিক আছে মানে মাছৰ ওপৰত আৰু ভেলোচিটিৰ ওপৰত ডিপেন্ড কৰে ঠিক আছে ফৰ এক্সাম্পল মুভিং ট্ৰাক এটা যদি একদম 5 মিটাৰ পাৰ সেকেন্ডটো যদি গৈ থাকে এটা মানক চেপি মাৰি দিব পাৰিব হয় নে নহয় আৰু এই স্মল মাছ such as a bullet may kill a person when fired from a gun so কিমান ডাঙৰ মাছ এটা যদি স্লোকও যদি যায় মাৰি দিব আৰু এপিনে একেবাৰে সৰু মাছ যেনেকৈ এটা পিস্তলৰ পৰা ওলোৱা বুলেট হে বুলেটটো কত তোমাৰ সৰু স্পীডত গলে নহব ঠিক আছে হি খুব হাই স্পীডত ওলাই গানৰ পৰা হেতু কাৰণে কি কৰে মানুহ মাৰি দিব পাৰে So momentum is introduced by Newton which combines the object mass and its velocity. তো এই দুটা সিচুয়েশনতে দেখিলো যে অবজেক্টৰ মাসটো আৰু স্পীডটো মিলি পিনি কিবা এটা ইম্প্যাক্ট পেলায় কিবা এটা ওপৰত ঠিক আছে যেনেকৈ এতিয়া বুলেটৰ নিজৰ কিবা এটা মাস আছে আৰু নিজৰ কিবা এটা স্পীড আছে এই স্পীড আৰু মাসটো মিলাই দিলে একে লগতে ঠিক আছে এটা অবজেক্টৰ সাপোজ এটো বুলেট ইয়াৰ কিবা এটা মাস আছে হয় না মাস আছে কিবা এটা সাপোজ 2.6 গ্ৰাম কথা এটা কৈছো 2.6 গ্ৰাম যেনিবা তাৰপিছত স্পীড আছে কিবা এটা ভেলোচিটি সাপোজ 10 মিটাৰ পাৰ সেকেন্ড আছে তো এই দুটাকে মিলাই আমি মোমেন্টাম বুলি কম কি বুলি এই দুটাকে মিলাই আমি মোমেন্টাম বুলি কম আৰু সেই মোমেন্টাম কনসেপ্টটো কোনে ইন্ট্ৰোডিউস কৰিছিল নিউটন স্যাৰ নিউটনে ইন্ট্ৰোডিউস কৰিছিল ঠিক আছে ওকে so which combines the object mass and its velocity
Momentum has both direction and magnitude. Its direction is same as of velocity. So momentum is a vector quantity বুলি কয় because ইয়াৰ direction আছে. Scalar quantity কাক কয় যাৰ নেকি direction নাথাকে. এটা momentum টোৰ কিবা এটা direction আছে হয় নে নহয় ই কোন পিনে হিট কৰিছে বোলে north directionত গৈছিলে বোলে south directionত গৈছিলে এনেকে কম আমি হয় না momentum বুলি ক'লে তাৰ লগত কিবা এটা because so mass into velocity velocityৰ যদি কিবা এটা direction আছে যে এইটো directionত গৈছে হেতু directionত গৈছে তো momentumৰ obviously থাকিব যে mass into velocity এটা কোন directionত north direction না south না east না west x axis না y axis না z axis এনেকে ঠিক আছে so SI unit of momentum is kg meter per second এটো মন ৰাখিবা ঠিক আছে momentum বুলি ক'লে p is equal to কি হয় mass into velocity momentum টো ৰিপ্ৰেজেন্ট কৰা হয় pd ঠিক আছে তো mass into velocity তো massৰ SI unit কি হয় mass মানে kg ঠিক আছে velocity SI unit কি হয় velocity SI unit meter per second আছিল না তো kg meter per second এনেকে লিখিব পাৰা বা kg meter এ per second ডিভাইড চিহ্ন অতৰাই পিনি s ৰ ওপৰত 10⁻⁻1 দি দিব পাৰা ঠিক আছে মোমেন্টামৰ SI ইউনিটটো মনত ৰাখিবা যে SI ইনটু মোমেন্টাম ইজ kg meter per second p is equal to mass into velocity okay এটো তোমাৰ mass into velocity ৰ এটা एग्जांपल দিছে খুব লাৰ্জ সাইজ এটা স্লোকেও যদি পেলাই হে হিমানে তোমাৰ টেবুলখন ইমপ্যাক্ট কৰিব আৰু খুব সৰু মাছ এটা যদি খুব জোৰত পেলাই হিমানে মানে একে সেম ইমপ্যাক্ট কৰিব তো টোটালি মানে কি ইয়াৰ মোমেন্টামটো ইকুৱেল এটা সাইজটো ডাঙৰ স্পিডটো কম এটা সাইজটো সৰু বা স্পিডটো বেছি ঠিক আছে তো আলটিমেটলি মোমেন্টামটো সেম মানে আলটিমেটলি ইমপ্যাক্টটো মানে সেম পৰিছে দুইটাৰ কাৰণে ওকে so second law to keneke likhiba second law also state that a rate of change of momentum of an object is proportional to the applied unbalanced force in the direction of force mane koise second law ki koise je kiba change in a law to mukhosto koriba de change in momentum of an object is proportional to the applied unbalanced force in the direction of force bhalke honiba etu part to bhalke honiba suppose kotha ta koise ya tomar object eta ase ভালকে শুনিবা সাপোজ ইয়াৰ অবজেক্ট এটা আছে হি নিজৰ ৰেষ্টত আছে ইয়াৰ মাস সাপোজ কথাটা কৈছো 2 কেজি ঠিক আছে 2 কেজি ইয়াৰ মাসটো আৰু ইয়াৰ স্পিড জিনিমা বৰ্তমান 0 ঠিক আছে স্পিড জিনিমা বৰ্তমান 0 তাত যেতিয়া তুমি ফোর্স এটা এপ্লাই কৰি দিলা ফোর্স এটা যেটা এপ্লাই কৰিলা হি হিলিব নিজৰ জায়গা পা হিলি পিনি এই মাসটো একে থাকিব 2 কেজি থাকিব বাট স্পিডটো কি হৈ যাব তাৰ কিবা এটা স্পিড আহি যাব মানে স্পিড সাপোজ 10 মিটাৰ পাৰ সেকেন্ড আহি গল ঠিক আছে তো এটো ক্ষেত্ৰত মোমেন্টাম কিমান ইনিশিয়াল মোমেন্টাম বুলি কয় এটো মোমেন্টাম ইনিশিয়াল মানে আই মানে ইনিশিয়াল মোমেন্টাম ইনিশিয়াল কিমান ইয়াৰ মাস ইনটু ভেলোসিটি কিমান হ'ব মোমেন্টাম দি পি ডি ৰিপ্ৰেজেন্ট কৰে সৰি মাস কিমান 2 কেজি ভেলোসিটি 0 সো এটো 0 ইয়াত মোমেন্টাম কিমান হ'ব p ফাইনাল ইজ ইকুৱেল কিমান হ'ব 2 * 10 that is what 20 okay 20 কেজি মিটাৰ পাৰ সেকেন্ড বুলি কয় SI ইউনিটটো ঠিক আছে এতিয়া ইয়াত ফোর্স কিমান এপ্লাই কৰিছে হেতু যদি উলিয়াবলৈ আমি এনেকে লিখিম যে আমাক লটৱে কি কৈছে যে ফোর্স কাৰ লগত প্ৰপোৰ্শনাল বুলি কৈছে চেঞ্জ ইন মোমেন্টাম মানে ইনিশিয়াল মোমেন্টামৰ পা যে এটো যে মোমেন্টাম আহিলে এস যেটো চেঞ্জ আহিলে হে চেঞ্জটো কাৰ লগত ইকুৱেল বুলি কৈছে ফোর্সৰ লগত ইকুৱেল বুলি কৈছে সো ফোর্স ইজ ইকুৱেল টু চেঞ্জ ইন মোমেন্টাম দ্যাট ইজ ফাইনাল মোমেন্টাম মাইনাস ইনিশিয়াল মোমেন্টাম এনেকে লিখিব পাৰা ঠিক আছে দ্যাট ইজ ফাইনাল মোমেন্টাম কিমান বুলে 20 ইনিশিয়াল মোমেন্টাম কিমান আছিল বুলে 0 তো ফোর্স কিমান হ'ব তেতিয়ালে 20 নিউটন ঠিক আছে তো এনেকে মানে এটোৱে কয় ঠিক আছে তো ম্যাথমেটিক্যাল ফর্মুলাটো যদি লিখিবলৈ যায় সেকেন্ড ল অফ মোশনৰ পা তো এটো হ'ব চেঞ্জ ইন মোমেন্টাম ইজ p2 - p1 মানে ফাইনাল মোমেন্টাম মাইনাস ইনিশিয়াল মোমেন্টাম ফাইনাল মোমেন্টাম মানে এটো মাস ইনটু ভেলোসিটি ইনিশিয়াল মোমেন্টাম মানে মাস ইনটু ইনিশিয়াল ভেলোসিটি মাসটো কমন লইলা ভেলোসিটি মাইনাস ইনিশিয়াল রেট অফ চেঞ্জ অফ মোমেন্টাম তো কিমান হ'ব তেতিয়ালে মাস ইনটু হোৱাট mv - u divided by t হ'ব ৰেট বুলি কোৱা লগে লগে টাইমৰ ওপৰত ডিপেন্ড কৰে ঠিক আছে সো ফোর্স ইজ ডাইৰেক্টলি প্ৰপোৰ্শনাল টু মাস ইনটু ভেলোসিটি মাইনাস ইনিশিয়াল ভেলোসিটি ডিভাইডেড বাই টাইম ওকে ইয়াত তোমাৰ ইয়াত যে মই যে অলপ আগত যে কলো তাৰ টাইমটো মিসিং আছিল দেই মই যোনটো ফৰ্মুলা দেখাই আছিল তাৰ ডিভাইডেড বাই টাইম কৰিব লাগিব তেতিয়াহে ফোর্সটো ওলাব সো আৰু এটা কথা জানো ইয়াত চোৱা ধুনিয়াকে কৰি দিছে মই ইয়াতে অকমান সাইডতকে লিখি দিছো যে চেঞ্জ ইন মোমেন্টাম ইজ mv - mu ৰেট অফ চেঞ্জ বুলি ক'লে ডিভাইডেড বাই টাইম আহি যাব তাৰছত ফোর্স বুলি ক'লে কি আহে ফোর্স বুলি ক'লে মাস ইনটু এক্সিলাৰেশন ফোর্স বুলি ক'লে কেটো বাদ দিয়া এতিয়া কে বাদ দিয়া গুলি মাৰা কে কাট খাই যাব তো হেৰি ফোর্স বুলি ক'লে মাস ইনটু কি হ'ব এক্সিলাৰেশন হ'ব হয় নহয় তো ইয়া পা এক্সিলাৰেশনৰ ফৰ্মুলা এটা গুছি আহিব চাবা তুমি এতিয়া তো ইয়াত মাসটো কমন ওলাব নোলাব মাস ইনটু এক্সিলাৰেশন ইজ ইকুৱেল ইয়াত মাস কমন v -
u by t yes or not তো মাছ গ'ল ইয়াৰ পৰা acceleration is equal to v minus u by t ওলালে নাই চোৱাচোন তুমি নিজে acceleration is equal to v minus u by t ওলালে হয় নে নহয় তো ইনিশিয়াল ভেলোসিটি ইয়াৰ পৰা acceleration ওলাই acceleration অফ এটো বাৰু আমি প্ৰিভিয়াস চেপ্টাৰটোতে পঢ়ি আহিছিলো ওকে সো এতিয়া আমি ইয়াৰ পৰা দুটা বস্তু মনত ৰাখিব লাগিব যে acceleration is equal to v minus u by t হয় আৰু চেঞ্জ ইন মোমেন্টাম ৰেট অফ চেঞ্জ ইন মোমেন্টাম ইজ ইকুৱেল ডাইৰেক্টলি প্ৰপৰ্চনেল টু ফোৰ্স ঠিক আছে ৰেট ইন চেঞ্জ ইন মোমেন্ট মিন্স mv minus mu বা ফাইনেল এনেকৈ লিখিবা p2 ফাইনেল মোমেন্টাম মাইনাস ইনিশিয়াল মোমেন্টাম ডিভাইডেড বাই টাইম ইজ ইকুৱেল টু ফোৰ্স ঠিক আছে মানে চেঞ্জ ইন ৰেট অফ চেঞ্জ অফ মোমেন্টাম ইজ ইকুৱেল অলৱেজ ইকুৱেল টু হোৱাট ফোৰ্স ওকে এটা হৈ গ'ল থাৰ্ড ল অফ মোশন যোনটো সবতছে মোস্ট ইম্পৰ্টেণ্ট ঠিক আছে সেকেন্ড লটো বহুত ইম্পৰ্টেণ্ট তাত কি কৈছে এটা বডিৰ যদি মোমেন্টাম চেঞ্জ হৈছে সেই মোমেন্টাম চেঞ্জটো ডাইৰেক্টলি প্ৰপৰ্চনেল কাৰ লগত ফোৰ্সৰ লগত দ্যাট ইজ ফোৰ্স ইজ ইকুৱেল টু চেঞ্জ ইন মোমেন্টাম দ্যাট ইজ ফোৰ্স ইজ ইকুৱেল টু p2 minus p1 divided by time okay so third law of motion কি কয় যে third law of motion states that when one object exerts a force on another object the second object instantaneously exerts a force back on the first object মানে তুমি এতিয়া ফুটবল এটা তুমি সাপোজ কিক কৰিছা ঠিক আছে ফুটবল এটা সাপোজ তুমি কিক কৰিছা তুমি ফুটবলটোক যিমান ফোৰ্স দিলা না ফুটবলটো তোমাৰ ভৰিটোৰ ওপৰত এক্স্যাক্টলি হেতু টাইমতে হিমানে ফোৰ্স এটা এপ্লাই কৰে নহলে তুমি ভৰিটোতনো কেলে দুখ পাবা বিকজ ফুটবলে তোমাৰ ফুটবলো তোমাৰ ভৰিত কিবা এটা মানে এপ্লাই কৰিছে হেতু কাৰণে তুমি ভৰিত অকমান প্ৰেসাৰ এটা ফিল কৰা বা কিছুমানে দুখ পায় হয় না নহয় তো কেলে হ'ব বিকজ হেতু মোমেন্টত থাৰ্ড ল মোশন এটো কয় যে কিবা এটা অবজেক্টৰ যদি আনাদাৰ অবজেক্টৰ ওপৰত যদি ফোৰ্স লগাইছে সেই অবজেক্টটো ইটো অবজেক্টৰ ওপৰত ইনস্ট্যান্টেনিয়াসলি মানে হেতু টাইমতে সেম এমাউন্ট অফ ফোৰ্স এপ্লাই কৰি দিব ঠিক আছে okay these two forces are always equal in magnitude but opposing direction মানে তোমাৰটো যদি +2 নিউটন হয় আৰু ফুটবলৰটো কিমান হ'ব -2 নিউটন হ'ব তেনেকুৱা this force acts on a different objects and never on the same object okay the two opposing forces are also known as action and reaction force মানে দুটাকে কি কয় action reaction pair বুলি কয় তোমাৰ ফোৰ্সটো যদি action কব ফুটবলৰ ফোৰ্সটো মানে reaction force বুলি কব okay বেলুনৰ এটো চোৱা এটো তলপিনে যে এয়াৰটো যে হেৰি হৈ থাকে এয়াৰ গোজ আউট হা এটো অ্যাকশন ফোর্স আৰু এটো ৰিঅ্যাকশন ফোর্স ঠিক আছে এয়াৰে যিমান তোমাৰ ফোর্স লগাইছে হিমান হে ওপৰ পিনৰ ফোর্স লাগিছে মানে Third law states that action and reaction forces will be same but their acceleration will depend on their masses in accordance with the second law মানে সো ইয়াত কি কৈছে action and reaction force to equal হ'ব পাৰিব মানে f1 will be equal to f2 এটো কথা ক্লিয়াৰলি কৈ দিছে যে action তুমি সাপোজত কিবা এটা ফোর্স লগাইছা তোমাৰ ওপৰতে কিবা এটা ফোর্স লগাইছা ঠিক আছে এটা কাবাৰ মাসটো কম হ'ব পাৰে কাবাৰ মাসটো বেছি হ'ব পাৰে yes or not তো হেতু হেকাৰণে ইহঁতৰ হেতু ফোর্স দুটা সেম হল বুলিকে ইহঁতৰ এক্সিলাৰেশনটো যে ইকুৱেল হ'ব হেতু ওপৰত ডিপেন্ড নকৰে বিকজ f1 is equal to f2 হয় নহয় তো মাস ইনটু এক্সিলারেশন শুড বি ইকুয়াল টু মাস ইনটু এক্সিলারেশন তো ইয়াৰ মাসটো যদি বেছি হয় মাসটো যদি কম হয় তো ইয়াৰ এক্সিলারেশনটো কম হ'ব লাগিব আৰু এক্সিলারেশন বেছি হ'ব লাগিব হয় না নহয় তো এক্সিলারেশনৰ ডিফাৰেন্স এটা আহিব বিকজ মাসটো সেম যদি সেম মাস আছে তেতিয়া বেলেগ কথা ঠিক আছে তেতিয়া এক্সিলারেশনো সেম থাকিব বাট যদি মাস যদি ডিফাৰেন্স ডিপেন্ড অন देयर মাসেস মাস যিমান কম থাকিব এক্সিলারেশন বেছি থাকিব আৰু obviously গধু বস্তুটো তো স্পিডটো কমে থাকে আৰু পাতল বস্তুটোৰ স্পিডটো বেছি থাকে তাৰপিছত আহি গ'ল মোমেন্টাম কনজাৰভেশ্যনৰ পিছত আৰু নাই চাগে তাৰপিছত আমি নিউমেৰিকেল সলভ কৰিব পাৰিম yes last momentum conservation আছে সো আমি কি শিকিলো অকমান সামাৰাইজ কৰি দিছো ফাৰ্স্ট অফ অল ফাৰ্স্ট ল অফ মোশন শিকিলো যে এটা বডি যদি ৰেষ্টত থাকে ৰেষ্টতে থাকিব বিচাৰে সেকেন্ড ল অফ মোশনটো বা অকমান মানে কনসেপ্ট বেছি জানিবলগীয়া সেকেন্ড ল অফ মোশনে কয় যে ফাৰ্স্ট অফ অল টু কলে যে p = মাস ইনটু ভেলোসিটি যদি ডাইৰেক্ট অকল যদি মোমেন্টাম উলিয়াবলৈ দিয়ে তেতিয়া আমি মাস ইনটু ভেলোসিটি লিখিব পাৰিম বা যদি কয় যে বলে চেঞ্জ ইন মোমেন্টাম মানে এটা অবজেক্টৰ পৰা বেলেগ এটা মানে জায়গালৈ গ'ল তেতিয়া তাৰ মোমেন্টামত চেঞ্জ এটা আহিব দেন হে চেঞ্জ ইন মোমেন্টাম দ্যাট ইজ p2 মানে ফাইনাল মোমেন্টাম অবজেক্টটো ফাইনালি যত গৈ পালেগে হেতু - p ইনিশিয়াল divided by time rate of change of momentum is always equal to what force এটো পালো ঠিক আছে তাৰপিছত আউট অফ ভ্যালু পালো যে acceleration is equal to v minus u by t এটো পালো ঠিক আছে তাৰ পিছতে থাৰ্ড ল মোশন পালো যে action reaction force তো হতে f1 on f force on 1 due to 2 is always equal to negative of force on 2 due to 1 মানে ঠিক আছে এটো অবজেক্ট এটা আছে 1 এটো অবজেক্ট এটা আছে 2 ই ইয়াৰ ওপৰত যেটো ফোর্স লগাইছে ইয়াৰ মানে ফোর্স অন 2
2 নম্বৰ ডিউ টু 1 ফোর্স অন 1 ডিউ টু 2 তো এটো অবজেক্টৰ যেটো ফোর্স হ'ব হেতু ইটো অবজেক্টতকৈ অপোজিট হ'ব হেতু কাৰণে নেগেটিভ সাইন এটা লগাইছো ঠিক আছে ফোর্স টু ইকুৱেল হল বুলি কে এক্সিলাৰেশন টু যে ইকুৱেল হ'ব হেতু নহয় ঠিক আছে হেতু নহয় ইনফ্যাক্ট মাছৰ ওপৰত ডিপেন্ড কৰিব ঠিক আছে মাছৰ ওপৰত ডিপেন্ড কৰিব মাছটো যদি ইয়াত যদি বেছি হয় এক্সিলাৰেশনটো কম হ'ব মাছ যদি কম হয় এক্সিলাৰেশনটো বেছি হ'ব এইবিলাক বস্তু পঢ়িলো এটা ফাইনালি আৰু এটা বস্তু আছে দ্যাট ইজ কনজাৰভেশ্যন অফ মোমেন্টাম ঠিক আছে এটা অবজেক্টৰ কনজাৰভেশ্যন অফ মোমেন্টাম ল অফ কনজাৰভেশ্যন অফ মোমেন্টাম ইন এবসেন্স অফ এন এক্সটাৰ্নাল আনবেলেন্সড ফোর্স the sum of momenta plural of momentum of two objects before collision is equal to sum of the momentum of those objects after collision এটা অলপ ভালকে চাবা মোমেন্টাম কনজারভেশন মানে কি এটা দুটা বস্তু যেটা ইটো অবজেক্টত যেটা খুন্দা খাব এটা एग्जांपल আছে নি চাব লাগিব all conservation laws such as conservation of momentum energy conservation হৈ গল angular conservation মানে কি তোমাৰ ইনিশিয়ালি যিমান মোমেন্টাম থাকে ফাইনালি হিমানে মোমেন্টাম থাকে বুলি কৈছে কোটো মানে নিজে নিজে অটোমেটিক্যালি ক্ৰিয়েট হৈ না যায় বিফোৰ অবজেক্ট সাপোজ এটো অবজেক্টৰ তোমাৰ 5 মোমেন্টাম আছে এটো অবজেক্টৰ 5 মোমেন্টাম আছে দুটা মিলি পে 10 মোমেন্টাম হ'ব মানে ঠিক আছে 11 মোমেন্টাম হ'ব নোৱাৰে বা 12 মোমেন্টাম হ'ব নোৱাৰে ঠিক আছে বাট ইয়াত দেখে যেহেতু আমাৰ ডাইৰেকশনৰ ওপৰত ডিপেন্ড কৰে देयरफॉर কি হ'ব এটো অবজেক্টৰ সাপোজ -5 মোমেন্টাম আছে এটো অবজেক্টৰ সাপোজ +5 মোমেন্টাম আছে তে দুটা মিলি পিনি 0 বনি যাব অল কনজারভেশন লস সাচ এজ কনজারভেশন অফ মোমেন্টাম এনার্জি অ্যাঙ্গুলার মোমেন্টাম চার্জ এটসেট্রা আর কনসিডার্ড টু বি ফান্ডামেন্টাল লস ইন ফিজিক্স এইবিলাক ল কেতিয়াও ভুল হ'ব নোৱাৰে ঠিক আছে এটো ল ফিজিক্সৰ ফান্ডামেন্টাল লস হয় এইবিলাক these are based on observations and experiments and cannot be proved they can be verified or disproved by experiments ইহতক এনেকে ডাইৰেক্ট প্ৰুফ কৰিব পৰা নাযায় তাহাঁতে অবজাৰ্ভ কৰি পিনি মানে বস্তুটো কাগজত লিখা হৈছে ঠিক আছে অবজাৰ্ভ কৰিছিলে যে হয় এনেকুৱাই হয় ঠিক আছে তো ইয়াৰ মিনিং এটো যে এটো ইনিশিয়াল ভেলোসিটি অফ a this is initial velocity of b suppose এটো বিফোর কলিজন ঠিক আছে দুটা বডি আছে ইয়াৰ বিফোর কলিজন মানে কি স্টার্টিং তো obviously তোমাৰ ইনিশিয়াল ভেলোসিটি থাকে সাপোজ দুটা অবজেক্ট আছে ইয়াত আছে a হ্যাঁ আর বেলাকে আপনি সাপোজ অবজেক্ট b ঠিক আছে এতিয়া লাগে খুন্দা খোৱা নাই দুটা জাস্ট স্টার্ট কৰিছে ইয়াৰ ইনিশিয়াল ভেলোসিটি থাকিব কিবাটা ইয়াৰো ইনিশিয়াল ভেলোসিটি থাকিব কিবাটা b সাপোজ আছে বিফোর কলিজন হ্যাঁ এটো খুন্দা খোৱা নাই এতিয়া লাগে তো এটো কি হ'ব a আৰু b জিন এটা লক খাই গল ঠিক আছে a আৰু b জিন এতিয়া লক খাই গল আহি পিনি তেতিয়া কি হ'ব লক খাই পিনি আকৌ যেতিয়া আফটাৰ কলিজন লক খাই পিনি যেতিয়া আকৌ জুজা খাই পিনি যেতিয়া আকৌ আতৰি যাব তেতিয়া কি হ'ব চোৱা তেতিয়া এটো হ'ব তেতিয়া যেতিয়া এটো তেতিয়া হ'ব ফাইনাল ভেলোসিটি এটো উপর সাম বহুত বনে আমি সাম কেইটামান প্র্যাকটিস কৰিলে ভালকে বুজিবা দিস ইজ va and this is vb suppose ঠিক আছে এটা কথাটা কৈছো দিস ইজ আফটার কলিজন তো ল অফ কনজারভেশনে কয় যে সাম অফ মোমেন্টাম মানে আমি বিফোর কলিজন আর আফটার কলিজন ইকুয়েট কৰি নিম বিফোর কলিজন দুইটাৰে কি মোমেন্টাম আছিল আমি সাম বিফোর কলিজন দুইটাৰ মোমেন্টাম কি আছিল হেতু সাম তো সাম অফ মোমেন্টাম বিফোর কলিজন ইজ বিফোর কলিজন ইজ মাস অফ a into acceleration of a ঠিক আছে প্লাস মাস অফ b into acceleration of b মানে p1 this is p1 p initial মানে এটা p initial ন এইবিলাক সব p initial লিখি আছে মানে এটো অবজেক্টৰ কিবাটা মোমেন্টাম থাকিব এটো অবজেক্টৰ কিবাটা মোমেন্টাম থাকিব তো দুটাকে প্লাস কৰি দিম ইনিশিয়াল মোমেন্টাম আকৌ এইবিলাক ইকুৱেল টু p ফাইনাল হ'ব ঠিক আছে p ফাইনাল হ'ব তো সাম অফ মোমেন্টাম বিফোর কলিজন দুটা অবজেক্টৰ এটা অবজেক্টৰ ma ua হ'ব ইটো অবজেক্টৰ mb ub হ'ব সেম সাম অফ মোমেন্টাম আফটার কলিজন হৈ যাব পিছত ma vb হ'ব মিন্স ফাইনাল ভেলোসিটি মাসটো তো সেমই থাকিব mb vb তো কনজারভেশন মোমেন্টামে কয় যে এই দুটা বস্তু ইটো হিটো লগত ইকুৱেল হ'ব মিন্স ma ua plus mb ub is equal to ma vb is plus ma mb vb ঠিক আছে এটো a হ'ব ma va হ'ব এটো ঠিক আছে so where ua is initial velocity of a and ub is initial velocity of mass b আৰু v এটো কি হয় final velocity of a আৰু এটো vb টো হয় final velocity of b ঠিক আছে ওকে সো কনজারভেশন অফ মোমেন্টাম ওপৰত আমি সাম মই নেক্সট ক্লাছত কৰাই দিম বৰ কনজারভেশন অফ মোমেন্টাম ওপৰত বাট এতিয়ালৈকে তিনটা ল মুখস্থ কৰি লোৱা আৰু ফৰ্মুলা কিটা মই দি দিছো কি মুখস্থ কৰিব লাগিব ফর্মুলা কিটা নতুন ফর্মুলা ইট ইজ মোমেন্টাম ইজ ইকুয়াল টু মাস ইনটু ভেলোসিটি এটো মনত ৰাখিবা তাৰ পিছতে এক্সিলাৰেশন ইজ ইকুয়াল টু v মাইনাস u বাই t টো মনত ৰাখিবা তাৰ পিছতে ফোর্স ইজ ইকুয়াল টু চেঞ্জ ইন মোমেন্টাম p ফাইনাল মাইনাস p ইনিশিয়াল ডিভাইডেড বাই টাইম এটো বস্তু মনত ৰাখিবা ঠিক আছে আৰু ফোর্স ইজ ইকুয়াল টু মাস ইনটু এক্সিলাৰেশন এটো বস্তু মনত ৰাখিবা ঠিক আছে
ফ'ৰ্চ ইজ ইকুৱেল টু মাছ ইনটু এক্সিলাৰেশ্যন ঠিক আছে এই বস্তুকেইটা মনত ৰাখিবা এইকেইটা তিনিটা ফৰ্মুলা আছে তাৰপিছত কনজাৰ্ভেশ্যন অফ মমেণ্টাম ডেট ইজ মাছ অফ এ ইনটু ইনিচিয়েল ভেলোচিটি অফ এ প্লাছ মাছ অফ বি ইনটু initial velocity of b is equal to mass of a into va plus mass of b into vb এইটো বস্তু সদায় ইকুৱেল হ'ব মন ৰাখিবা বাট এই সাইনটো কেতিয়াবা কেতিয়াবা চেঞ্জ হ'ব পাৰে বিকজ কি হয় তুমি ডাইৰেকশ্যনৰ ওপৰত ডিপেন্ড কৰিব ইয়াত ঠিক আছে তোমাৰ কোনটো ডাইৰেকশ্যনত বোলে মুভমেন্ট হৈছে কোনটো ডাইৰেকশ্যনত নাই হোৱা তুমি কোনবা এটা ডাইৰেকশ্যন সাপোজ এটা কথা এটা কৈছো তুমি খুন্দা খাইছা হয় না বল দুটা খুন্দা খাইছে এটা দুটা লক খাই পিনি সাপোজ এইটো ডাইৰেকশ্যন যে আমি পজিটিভ মানিলো ঠিক আছে তো ই এপিনে গৈছে ই যেনিবা এপিনে গৈছে তো এইটো ডাইৰেকশ্যন পজিটিভ হ'ব ঠিক আছে ইয়াৰ যেটো ভেলোচিটি লম হেতু আমি পজিটিভত লম আৰু ই অপজিট সাইডে আহিব কাৰণে ইয়াৰ ভেলোচিটিটো আমি নেগেটিভত লম খুন্দা খোৱা পিছত কি হ'ব হেতু চাব লাগিব বোলে খুন্দা খোৱা পিছত দুইটা মিলি পিনি আকৌ বোলে এপিনে গৈ আছে তেতিয়া ফাইনাল ভেলোচিটি দুইটাৰে আমি এটা কমন ভেলোচিটি এটা হৈ যাব মানে দুইটা যদি লক খাই পিনি যদি মানে কন্ডিশন বহুত বনে ঠিক আছে আমি কনজাৰ্ভেশ্যন অফ মোমেন্টামটো অকমান জাস্ট আইডিয়া এটা লোৱা ইয়াৰ ওপৰত আমি যেটা সামবিলাক কৰিম তেতিয়াহে ভালকে বুজি পাবা নহলে কিন্তু এটো মানে অকন কনফিউজ ক্ৰিয়েট কৰিব চেপ্টাৰ 9 টো সবসা টান বুলিবলৈ ক'বলৈ কনজাৰ্ভেশ্যন অফ মোমেন্টামটোৱে আছে সাপোজ এটো এটা বল আছে এটো এটা বল আছে ইয়াৰ লগত লক খাই পিনি সাপোজ একে লগতে যেনিবা এটা গৈ আছে এনেকে ঠিক আছে ফৰ এক্সাম্পল এটা স্কেট বোৰ্ড এটা তুমি দূৰ পৰা আহিছা জপিয়াই পিনি আৰু উঠি দিয়াৰ পিছত দুটা লগতে মিলি পিনি একে লগতে গৈ থকা নাই জানো তো কোনবা এটা ডাইৰেকশ্যনত পজিটিভ লম যোনটো এটো ডাইৰেকশ্যনত মুভ কৰিছে তাক আমি পজিটিভ লম যোনটো অপজিট ডাইৰেকশ্যনত মুভ কৰিছে তাক আমি নেগেটিভ লম ঠিক আছে এনেকে আমি সলভ কৰিম বস্তুখিনি ভালকে সলভ কৰিম চিন্তা কৰিব নালাগে ওকে সো ক্লিয়াৰ হ'ল নে এইখিনি ইয়ালৈকে কিবা ডাউট থাকিলে সুধি লোৱা মোক পটককে কোড ডাউট আছে কোবাটো ডাউট ওলাইছে চাগে এই ডাউটছখিনি মোক সোধা মই পটাপট ক্লিয়াৰ কৰি পিনি সামৰি নিম আৰু তেতিয়া মই নেক্সট ক্লাছত মই অকল নিউমেৰিকেলখিনিৰ ওপৰত পঢ়াম yes please